আমার মাস্ক বহা ভিডিও করেছি। তাইৰ চলিটো মই দেখিছে নেকি কেনেকে লৈ আছো আৰু হেপী দশমী অল অফ ইউ আমি টমটমত যাম পূজা চাব কাৰণে আমি গোটেইকেইটা এতিয়া গৈ আছো টমটম টমটমত টমটমখনো পালো ভালে হ'ল বাৰু বা টমটমত যাবা এহেতে উঠিলে মই উঠিম এয়া লখৰা শাওকুচিত দশমী মানে আছে সব মানুহৰ মোৰ বাচ্চাটো লৈছে এইটো ৰিজু ফ্ৰী ৰিজুৰ বাচ্চা আছে নাই মই খালি বেগটো লৈছো আৰু আৰু মানুহে পুৰা ৰাৱণটো কি ধুনীয়াকে বনাইছে তলত দেখাব পাৰি পুৰা সেইটো মই গধূলি আকৌ ইহঁতক থৈ আহোঁ ইহঁতক থৈ আহোঁগো তাৰপিছত মই আকৌ আহিম একদম নাতি পুতিবিলাক চলো আমি ই ৰিক্সাত আহি আছো এতিয়া আচাৰ্য চাইছা আচাৰ্য গাড়ী চলাই আহিছে পিছপিনে এইয়া আমি আহি গ'লো দশমী চাই আহি গ'লো একদম দশমী সকলোকে সকলোৱে ভালে ভালে থাকক সকলো পৰিয়াললৈ আমাৰ শুভেচ্ছা থাকিল
আপোনালোক সকলোৱে ভালে ভালে থাকক। লাইক শেয়ার কৰি দিব, কিন্তু আমি গোটেইবিলাক গৈছো, নাতি পুতি সকলোকে লৈ গৈছো, আজি নাতিক লৈ গৈছিলো, সেইকাৰণে আজি গোটেইকেইটা একেলগে গলো। থেংক ইউ সো মাচ, বাই বাই, হ্যাপি দশেরা। মাইনুই লৈ আছে তোমাৰ হটস্পট। মায়ে মানে ইয়াতে খালি ভিডিঅ' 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 চাক না, খাব এইফালেও এই ভিডিঅ' কৰিবই, মানে মুখখন ফুলাই থৈ দিছে, হটস্পট লাগে বোলে। আৰু ইয়াতে খালি প্লেটে খাইছে। প্ৰাঞ্চি এইটো খোৱা, প্ৰাঞ্চি এইটো এই খাবই কৈ একে ইহঁতে ইয়াত মিলি গৈছে। মই ইমান নকৰোঁ, মই এটাই কৰোঁ, মই খাহুৱেক বোৱাৰীয়াকে বেছি কৰি থাকে। আমার মাস্ক সব হা ভিডিও করে খাইবাইছো সব মানুষ আছে। রাবণ জ্বলালে নাই জ্বলালে নেকি, নাই দেখোন রাবণ জ্বলালে আগর জ্বলালে। হ্যালো, আমি পাম পাম আৰু রাবণটো জ্বলোৱা নাই হ'ল, রাবণ জ্বলাই দিলাই। ভিডিওটো আজি ইয়াতে শেষ কৰিলোঁ। যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যোন নতুন আহে ছাবস্ক্ৰাইব কৰি দিব, ফেচবুকত চাই আছে ফ'ল' কৰি দিব। বাই গাইজ, হেপী দুৰ্গা পূজা।